ৰাতি ভাত মুঠি আজি মানে সম্পূৰ্ণ নিৰামিষ বন্ধুসকল, মোৰ প্ৰিয় জলকীয়া দুটা আৰু এইফালে এটা তিতাকেৰেলা নহয়, এইটো কুৰুলা হয়, কুৰুলা কয় ন আজান এইটো, আৰু এইফালে আলু পিটিকা আছে আৰু এইফালে চয়াবিন আৰু আলু অকণমান ভাজি আছে, এইফালে দালি বইল, কাৰণ মই যিহেতুকে দালি বইলেই খাওঁ। আপোনালোকে ভাত খালেনে? যদিও বা নাই খোৱা, খাই বৈ লওক। আৰু ময়ো ভাত এটা খাবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু, প্ৰথমে পানী এটোপা খাই লওঁ। চিৰা মোৰ পানী গিলাচটো সৰু হৈছে অকণমান, হ'লেও চলি যায় আৰু। আলু পিটিকা এইফালে চয়াবিন ভাজি